নমস্কাৰ, স্বাগতম জনাই আছো আদিবাসী নিউজ টিভি চেনেলৰ ব্ৰেকিং নিউজলৈ। মই বিক্ৰম আপোনালোকক দিব বিচাৰিছোঁ এই মুহূৰ্তত আহি পৰা যি খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। সদৌ অসম মৰাণ ছাত্ৰ সন্থা তালাপ কৰ্দৈগুৰি আঞ্চলিক সমিতি তথা ধাইচা শাখা মৰাণ ছাত্ৰ সন্থা উদ্যোগত মৰাণ জাতীয় মহিলা পৰিষদ তালাপ কৰ্দৈগুৰি আঞ্চলিক সমিতিৰ সহযোগত ধাইচা বৰদৈল নগৰ ৰাজহুৱা খেলপথাৰত এটি বিনামূলীয়াকৈ একমহীয়া ফুটবল প্ৰতিযোগিতাৰ প্ৰশিক্ষণৰ আৰম্ভ কৰা হৈছে। এই প্ৰশিক্ষণ আৰম্ভ কৰিছে মৰাণ ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকল। আৰু ইয়াতে আপোনালোকক জনাব বিচাৰিছোঁ এক মাহৰ যি ফ্ৰীকৈ প্ৰশিক্ষণ দিয়া হ'ব, ইয়াত বিশেষকৈ জনাব বিচাৰিছোঁ এই ক্ষেত্ৰত সভাপতি মন্তব্য আগবঢ়াই দিয়া হৈছে। সদৌ মৰাণ ছাত্ৰ সন্থা তালাপ কৰ্দৈগুৰি আঞ্চলিক সমিতিৰ তত্বাৱধানত ডাইচা শাখা মৰাণ ছাত্ৰ সন্থাৰ উদ্যোগত আৰু তালাপ কৰ্দৈগুৰি আঞ্চলিক মৰাণ জাতীয় মহিলা পৰিষদৰ সহযোগত আমি আজিৰে পৰা এমাহ পৰ্যন্ত ডাইচা বৰদৈল নগৰ খেলপথাৰত ফুটবল প্ৰশিক্ষণ দি আমি আজি শুভাৰম্ভণি কৰিছোঁ। আৰু শুভাৰম্ভণি অনুষ্ঠানটোত আমাৰ উদ্বোধক হিচাপে উপস্থিত থাকে ডুমডুমা অঞ্চলৰ খেলৰ অতি আচলতে তেওঁ খেলৰ প্ৰতি অতি আগ্ৰহী তথা নৱপ্ৰজন্মৰ সকলো দিশতে আগবঢ়াই নিয়া আমাৰ সকলোৰে প্ৰিয় ৰঞ্জন বৰ্মন ডাঙৰীয়া, তেখেতে আমাৰ আজি এই শুভাৰম্ভণি অনুষ্ঠানটো উদ্বোধন কৰে। আৰু আমাৰ মাজত উপস্থিত থাকে তালাপ কৰ্দৈগুৰি আঞ্চলিক মৰাণ ছাত্ৰ সন্থাৰ সন্মানীয় প্ৰতিষ্ঠাপক সভাপতি ডাঙৰীয়া। আৰু আমাৰ আজিৰ প্ৰশিক্ষণৰ শুভাৰম্ভণি অনুষ্ঠানৰ লগতে অহা বিগত দিনকেইটাতো আচলতে আমাৰ তালাপ কৰ্দৈগুৰি অঞ্চলত বিশেষকৈ অতি পিছপৰা গাঁওসমূহত আমি প্ৰশিক্ষণৰ ব্যৱস্থাৰ জৰিয়তে উঠি অহা নৱপ্ৰজন্মক এটা ক্ৰীড়া পৰিৱেশ আমি দিব বিচাৰিছোঁ। গতিকে ক্ৰীড়া পৰিৱেশৰ জৰিয়তে উঠি অহা নৱপ্ৰজন্মই যাতে আগবাঢ়ি যাব পাৰে, আজিৰ তাৰিখত আচলতে ক্ৰীড়াৰ ক্ষেত্ৰত বিশেষকৈ আচলতে চৰকাৰ বা অন্যান্য অনুষ্ঠানে আচলতে অধিক মানে গুৰুত্ব প্ৰদান কৰিছে। গতিকে আমি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলক কিন্তু ক্ৰীড়াৰ লগতে অন্যান্য দিশতো আগবঢ়াই নিয়াটো আমাৰ দায়িত্ব আৰু কৰ্তব্য আছে। গতিকে সকলোকে আহ্বান জনাইছোঁ আজি আমাৰ এই কাৰ্যসূচীটোৰ শুভাৰম্ভ